অসমৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ অন্যতম বড়ো জনগোষ্ঠীৰ ভাষা বড়ো মাধ্যমৰ প্ৰতিষ্ঠা দিৱস আজি কামৰূপ জিলাৰ বকোত আনুষ্ঠানিকভাৱে উদযাপন কৰা হয়। কামৰূপ জিলা বড়ো সাহিত্য সভা আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ কামৰূপ জিলা সমিতিৰ উদ্যোগত জিলা বড়ো ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয়ত এক মনোজ্ঞ পৰিৱেশত উদযাপন কৰা হয় প্ৰতিষ্ঠা দিৱস। বড়ো মাধ্যম প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী অনুসৰি বড়ো সাহিত্য সভা আৰু বড়ো ছাত্ৰ সন্থাৰ পতাকা উত্তোলন, স্মৃতি তৰ্পণ আৰু বড়ো ভাষাৰ মাধ্যমৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰাৰ পিছত মুকলি সভা অনুষ্ঠিত হয়। বড়ো ভাষাৰ লগতে বড়ো মাধ্যমৰ তাৎপৰ্যৰ ওপৰত আলোকপাত কৰিবলৈ আয়োজন কৰা মুকলি সভাত পৌৰহিত্য কৰে কামৰূপ জিলা বড়ো সাহিত্য সভাৰ সভাপতি প্ৰফুল্ল কুমাৰ বড়োৱে। জিলা সাহিত্য সভাৰ সাধাৰণ সম্পাদক কমল চন্দ্ৰ বড়োৱে আগধৰা সভাত অংশগ্ৰহণ কৰে জিলা সাহিত্য আৰু ছাত্ৰ সন্থাৰ বিষয়ববীয়া বড়ো জাতীয় পৰিষদৰ উপৰিও জনগোষ্ঠীটোৰ জাতীয় সংগঠনৰ নেতৃবৃন্দই। বড়ো মাধ্যমৰ প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত আৰু কি কি অনুষ্ঠান ৰাখিছে আপোনালোকে? নমস্কাৰ গ্ৰহণ কৰিছে। আমি অথৰ মেহত আমাৰ আজি বড়োসকলৰ যিটো মিডিয়াম বড়ো মিডিয়াম প্ৰতিষ্ঠা দিৱস, এই প্ৰতিষ্ঠা দিৱসক আমি কাৰ্যসূচী হিচাপে ৰাতিপুৱাৰ পৰা ৰাখিছোঁ। কাৰ্যসূচী পতাকা উত্তোলন আছিলে, শ্বহীদ তৰ্পণ আছিল, আৰু তাৰপিছতে যিটো অথৰ মে তাৰ অথৰ মেহৰ যিহেতুকে আমি এটা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ৰাখিছিলোঁ কাৰ্যসূচী। এতিয়া বৰ্তমান চলি আছে অথৰ মেয়ৰ বড়ো মিডিয়ামৰ যিটো ফাউণ্ডেশ্যন ডে, তাক লৈ আমি আলোচনা এটা কৰি আছোঁ। আৰু ইয়াতে মানে আপোনালোকৰ মিডিয়াৰ জৰিয়তে জনাব বিচাৰোঁ যে অসম চৰকাৰে যিহেতুকে ক্লাছ ছিক্সত বিজ্ঞানক বড়ো মিডিয়ামৰ ল'ৰা ছোৱালীক পঢ়ি বুলি দিছে, মানে ইংৰাজী মিডিয়ামৰ দিয়াটো আমি লগতে কিমান বা বড়ো মিডিয়ামৰ কাৰণে বহুত শ্বহীদ হৈ গ'ল, তেওঁ শ্বহীদসকলক আমি সন্মান জনাম, অসম চৰকাৰক অনুৰোধ জনাওঁ যে আমাক মানে নিজে মাতৃভাষাত পঢ়িব দিয়ক, নিয়ম মতে পঢ়িব দিয়ক, এনএপিৰ যিটো নিয়ম সেইটো উলংঘন তাকে আশা কৰিছোঁ। বয়বো মিথিখাইও যে জিদাইন মেয়া বড়ো বিজুং সাননি গাইছুন সান, আর এই সানক বিজুং সান ফালি ঠাই হিসাবে বছর প্রম্ভু সবাইকর বাহুরনাই যাবাই জং বয়বো মিথিখাইও যে জিদাইন মেয়া বড়ো বিজুং সাননি গাইছুন সান, আর এই সানক বিজুং সান ফালি ঠাই হিসাবে বছর প্রম্ভু বকুৰ পৰা নছিউৰ ৰহমানৰ ৰিপৰ্ট আৰ নিউজ।